নামঘৰত সেৱা কৰাৰ দৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু টিলিঙাটো বজাই ভিতৰলৈ সোমাই আহক। হাই গাইজ, ৰাহুল ক্ৰিয়েচনৰ বিতৰ্কিত ভিডিঅ' বিজেপিৰ বিষয়ে। এই জাতিটো এনেকুৱা এটা খেচেৰা জাতি, প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীক অপমান, অৱস্থান পাব নকল, খাওঁ বোলা বস্তু এটা থাকে খাওঁ। গ্ৰেপ্তাৰ হ'ল ভিডিঅ' প্ৰস্তুতকাৰী। এই ভিডিঅ'টো কিছুদিনৰ পৰা যথেষ্ট ভাইৰেল হৈ পৰিছিল। হোৱাটছএপ, ফেচবুক যোগে মোবাইলে মোবাইলে পোৱা ভিডিঅ'টোত আছে এজন কিশোৰ। বিজেপি তথা চৰকাৰক গালি পাৰি প্ৰস্তুত কৰা হৈছিল ভিডিঅ'টো। আনকি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিও কৰা হৈছিল বিৰূপ মন্তব্য। এই আপত্তিজনক ভিডিঅ'টোৰ বিৰুদ্ধে বিজেপিয়ে তৰা গোচৰৰ ভিত্তিত মাজুলীৰ গড়মূৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰুবুল নামৰ গোলাঘাটৰ এই কিশোৰজনক। মই এইটো আচলতে মানুহ হোমাবলৈ কৈছিলোঁ, কিন্তু ইয়াৰ পৰা মানে ইমানখিনি যে হৈ যাবগৈ মই ভবা নাছিলোঁ। তুমি কিহত পঢ়ি আছা? মই বৰ্তমান এইচএছ ছেকেণ্ড ইয়াৰত এডমিশ্যন লৈছোঁ। লৈছা ন? কি নাম তোমাৰ? মোৰ নাম ৰুবুল শইকীয়া। হয়, ৰাইজক মনোৰঞ্জন দিবলৈহে ৰুবুলে হেনো প্ৰস্তুত কৰিছিল এই ভিডিঅ'। পিছে এতিয়া শিক্ষা পাই ক্ষমা বিচাৰিলে এই কিশোৰজনে। মই আচলতে আৰক্ষী থানালৈ আহিছোঁ আজি এইটোকে ক'ম অসমৰ ৰাইজক যে মই এটা ডাঙৰ ভুল কৰিলোঁ। ইয়াক মই ক্ষমাযোগ্য নহয় যদিও মোক ক্ষমা কৰি দিয়ক, আগলৈ এনেকুৱা ভুল মই নকৰোঁ বুলি অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছোঁ। মাজুলীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট চক্ৰৰ সৈতে ভাস্কৰ বৰা, অসম টকছ।